ৰাজ্যৰ কৰ্মচাৰীসকলৰ কাৰণে আহিছে এটা বহুত ডাঙৰ আপডেট। এই ভিডিঅ'টোৰ জৰিয়তে আমি জানিবলৈ চেষ্টা কৰিম যেতিয়া OPSৰ পৰা যেতিয়া OPS পুনৰুদ্ধাৰ কৰা হয়। ইতিমধ্যে ভাৰতবৰ্ষৰ ভালেকেইখন ৰাজ্যত OPS পুনৰুদ্ধাৰ কৰা হৈছে। আৰু OPS পুনৰুদ্ধাৰ কৰাৰ পিছত যিখিনি NPSৰ কৰ্পাছত টকা জমা হৈছে, সেই টকাখিনি কি হৈছে গোটেইখিনি কথা আমি জানিবলৈ চেষ্টা কৰিম। আৰু OPSৰ বৰ্তমানৰ স্থিতিক লৈ পেলাইও ইয়াতে খবৰ আহিছে, গোটেইখিনি কথা আমি চাম। আপোনালোকৰ এটা সৰু অনুৰোধ থাকিল, যদি চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ খবৰবিলাক ৰেগুলাৰ পাবৰ কাৰণে। এতিয়া আমি ভিডিঅ'টোৰ ফালে আগবাঢ়িছোঁ। ইয়াতে পালে ক্লিয়াৰলি দেখিছে এই খবৰটো আহিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, মিনিষ্ট্ৰী অফ ফাইনেন্স, ডিপাৰ্টমেণ্ট অফ ফাইনেন্স ছাৰ্ভিচেছৰ ফালৰ পৰা আহিছে। লোকসভাত কুৱেশ্যন এৰাইজ কৰা হৈছে, আপোনালোকে ইয়াতে দেখিছে লোকসভাত কুৱেশ্যন এৰাইজ কৰা হৈছে। আৰু এই কুৱেশ্যনটো কৰিছে আপোনাৰ 11 আগষ্ট তাৰিখে, মানডে হয়। ইমপ্লিমেণ্টেশ্যন অফ অল্ড পেঞ্চন স্কিম, ইয়াতে অল্ড পেঞ্চন স্কিমৰ ইমপ্লিমেণ্টেশ্যনক লৈ কুৱেশ্যন আছে। আৰু লগতে ভাৰতবৰ্ষৰ কেইখন ৰাজ্যই ইয়াতে অল্ড পেঞ্চন স্কিম ৰেষ্ট'ৰ কৰিছে, পুনৰুদ্ধাৰ কৰিছে, আৰু তেওঁলোকৰ কিমানখিনি টকা জমা হৈ আছে NPSৰ কৰ্পাছত, সেইখিনি কথা আমি ইয়াতে জানিবলৈ চেষ্টা কৰিম। এতিয়া আপোনালোকে চাওক, ইয়াতে কুৱেশ্যনটো কৰিছে শ্ৰী আমৰা ৰাম। তেওঁ কুৱেশ্যনটো কৰিছে আৰু কুৱেশ্যনটোৰ আনচাৰ দিবলৈ কোৱা হৈছে যে উইল দ্য মিনিষ্টাৰ অফ ফাইনেন্স বি প্লিজ টু ষ্টেট। তো মিনিষ্টাৰ অফ ফাইনেন্স যি থাকে তেওঁক কুৱেশ্যনৰ আনচাৰখিনি দিবলৈকে কোৱা হৈছে। ইয়াতে সুধিছে 3টা কুৱেশ্যন আৰু আনচাৰখিনিও আছে। আমি গোটেইখিনি কথা ইয়াতে চাবলৈ চেষ্টা কৰিম। আপোনালোকে ইয়াতে চাওক, 3টা কুৱেশ্যন কৰা হৈছে। নাম্বাৰ এ কুৱেশ্যনটো সুধিছে এনেকৈ যে ৱেডাৰ দ্য গভৰ্ণমেণ্ট intends to implement all pension scheme, if so the time by which the government proposes to implement this scheme, and if not the reason therefore. Number B কৰিছে whether the government proposes to return the corpus of new pension scheme to the state which have implemented all pension scheme, if so the detail therefore, and if not the reasons therefore. ইয়াৰ যিখিনি কুৱেশ্যন আছে এই কুৱেশ্যন আৰু ইয়াৰ আনচাৰখিনি গোটেইখিনি কথা আমি অসমীয়াত ইণ্টাৰপ্ৰিট কৰিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণকৈ চাব, তেতিয়াহ'লে গোটেইখিনি কথা বুজিবলৈ সক্ষম হ'ব। ঠিক আছে, আমি ইয়াৰে কি কথা ইয়াতে কুৱেশ্যন কৰিছে, কি আনচাৰ ইয়াতে আহিছে, গোটেইখিনি কথা আমি ইয়াতে চাবলৈ চেষ্টা কৰিছোঁ। আমি আহিছোঁ ইয়াৰে প্ৰথম কুৱেশ্যনটো, কুৱেশ্যন নম্বৰ 8। ইয়াতে সুধিছে চৰকাৰে পুৰণি পেঞ্চন আঁচনি ৰূপায়ণৰ উদ্দেশ্য আছেনে নাই? যদি আছে, চৰকাৰে এই আঁচনিখন ৰূপায়ণৰ প্ৰস্তাৱ দিয়া সময়, আৰু যদি নহয় তেন্তে ইয়াৰ কাৰণ কি? নম্বৰ বিত সুধিছে চৰকাৰী পুৰণি পেঞ্চন আঁচনি ৰূপায়ণ কৰা ৰাজ্যসমূহলৈ নতুন পেঞ্চন আঁচনিৰ কৰ্পাছ ঘূৰাই দিয়াৰ প্ৰস্তাৱ দিছে নেকি? যদি আছে তেন্তে ইয়াৰ সবিশেষ, আৰু যদি নহয় তেন্তে ইয়াৰ কাৰণসমূহ। তো ইয়াতো আমালোকে দেখিলে যে যিটো পুৰণি পেঞ্চন আঁচনিৰ যিবিলাক ৰাজ্যত পুৰণি পেঞ্চন আঁচনি অৰ্থাৎ অল্ড পেঞ্চন স্কিম ইতিমধ্যে প্ৰৱৰ্তন কৰা হৈছে বা ৰেষ্ট'ৰ কৰা হৈছে, তেনেকুৱা ক্ষেত্ৰত যি NPSৰ যিটো কৰ্পাছ আছিলে সেই কৰ্পাছখিনি ঘূৰাই দিব নেকি, এই কুৱেশ্যনটো ইয়াতে কৰিছে। তাৰপিছত কুৱেশ্যন নম্বৰ 3 ইয়াতে কৰিছে চিট, এই ৰাজ্যসমূহে চৰকাৰক জমা কৰা পেঞ্চন পুঁজিৰ পৰিমাণ আৰু পুঁজিটো ৰাজ্যসমূহলৈ ঘূৰাই দিয়াৰ সম্ভাৱনাৰ সৈতে পুৰণি পেঞ্চন আঁচনি ৰূপায়ণ কৰা ৰাজ্যসমূহৰ সংখ্যা। এই কুৱেশ্যনখিনিৰ আনচাৰ কি দিছিলে আমি সেইখিনিও ইয়াতে চাবলৈ চেষ্টা কৰিছোঁ। আৰু আনচাৰখিনি দিছে বিত্ত বিভাগৰ ৰাজ্যিক মন্ত্ৰী শ্ৰী পংকজ চৌধুৰী ডাঙৰীয়াই। তেওঁ প্ৰথম কুৱেশ্যনৰ আনচাৰটো এনেকৈ দিছে, কুৱেশ্যন নম্বৰ এৰ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ ক্ষেত্ৰত পুৰণি পেঞ্চন আঁচনি OPS পুনৰুদ্ধাৰৰ বাবে ভাৰত চৰকাৰৰ কোনো প্ৰস্তাৱ বিবেচনাধীন নহয়। চৰকাৰী ৰাজকোষৰ ওপৰত অস্থায়ী বিত্তীয় দায়বদ্ধতাৰ বাবে চৰকাৰে OPSৰ পৰা আঁতৰি গৈছিল। বি আৰু চি নম্বৰৰ কুৱেশ্যনটোৰ আনচাৰ একেলগে দিয়া হৈছে। ইয়াতে এনচাৰটো এনেকৈ দিছে যিবোৰ ৰাজ্য চৰকাৰ পেঞ্চন পুঁজি নিয়ন্ত্ৰণ আৰু উন্নয়ন কৰ্তৃপক্ষক ৰাষ্ট্ৰীয় পেঞ্চন ব্যৱস্থা NPSৰ পৰা OPSলৈ ঘূৰি যোৱাৰ বিষয়ে অৱগত কৰিছে, আৰু 31/7/2025 তাৰিখৰ NPSৰ অধীনত পেঞ্চন পুঁজিৰ সবিশেষ তলত এনেধৰণৰ। ৰাজ্যবিলাকৰ নাম ইয়াতে দিছে। তো 1 নম্বৰ ৰাজ্য হৈছে ছত্তীশগড়, তাত আপোনালোকে দেখিছে টকাৰ পৰিমাণটো কাষত আছেই। নম্বৰ 2ত হিমাচল প্ৰদেশ, নম্বৰ 3ত ঝাৰখণ্ড, নম্বৰ 4 পাঞ্জাৱ,
নাম্বাৰ 5 ৰাজস্থান। আৰু পেঞ্চন পুঁজিৰ পৰিমাণো আপোনালোকে দেখিছে কোটি টকাৰ হিচাপত। ছত্তীশগড়ত 22 কোটি 4,99,000। ঠিক তেনেকৈ আপোনালোকে যদি হিমাচল প্ৰদেশত চাই 11 কোটি এনেকৈ আছে। তাৰপিছত ঝাৰখণ্ডত 14 কোটি ওপৰত, পাঞ্জাৱত 31 কোটিৰ ওপৰত, ৰাজস্থানত 50 কোটিৰ ওপৰত। আৰু তলত লিখিছে পেঞ্চন পুঁজি নিয়ন্ত্ৰণ আৰু উন্নয়ন কৰ্তৃপক্ষ আইন 2013 PFRDA ৰাষ্ট্ৰীয় পেঞ্চন ব্যৱস্থাৰ অধীনত প্ৰস্থান আৰু উলিওৱা নিয়মাৱলী 2015 আৰু অন্যান্য প্ৰাসংগিক নিয়মৰ সৈতে পঢ়া কোনো ব্যৱস্থা নাই, যাৰ ভিত্তিত ৰাষ্ট্ৰীয় পেঞ্চন ব্যৱস্থাৰ প্ৰতি গ্ৰাহকসকলৰ সঞ্চিত কৰ্পৰাছ ঘূৰাই ৰাজ্য চৰকাৰত জমা কৰিব পাৰি। তো তেনেকৈ ইয়াৰে আনচাৰখিনি দিয়া হৈছে। গতিকে আজিৰ ভিডিঅ'টো এইখিনি আছিলে। যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব এটা কৰি দিব।